নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মই মজিদ। বন্ধুসকল পলকতে চাওঁ আহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অৱশেষত মুকলি কৰা হ'ল বহু প্ৰতীক্ষিত বিজেপিৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয়। গুৱাহাটীৰ বশিষ্ঠত নিৰ্মাণ কৰা বিজেপিৰ বহু প্ৰতীক্ষিত নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ল। ছয়মহলীয়া আটকধুনীয়া বাজপেয়ী ভৱন মুকলি কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। সকলো অত্যাধুনিক সা সুবিধা আছে এই নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয়ত। জানিব পৰা মতে বিজেপিৰ দলীয় কৰ্মীৰ সহায় আৰু সাহায্যৰে নিৰ্মাণ কৰা হৈছে এই কাৰ্যালয়টো। উল্লেখযোগ্য যে প্ৰায় 25 কোটি টকা ব্যয়সাপেক্ষে 1 লাখ বৰ্গফুট এলেকাত নিৰ্মাণ কৰা হৈছে এই কাৰ্যালয়টো। প্ৰায় 5 সহস্ৰাধিক লোক একেলগে সমবেত হ'ব পৰা ছয়মহলীয়া এই কাৰ্যালয়টোত অতিথিশালা আৰু মিডিয়া চেণ্টাৰো আছে। লগতে আছে প্ৰায় 400 লোক একেলগে বহিব পৰা অত্যাধুনিক বিশাল প্ৰেক্ষাগৃহ। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীক উদ্দেশ্যে অসম চৰকাৰৰ 10টা বৃহৎ ঘোষণা। খানাপাৰাৰ জনসভাৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 10টা গুৰুত্বপূৰ্ণ ঘোষণা। অহা 6 মাহৰ ভিতৰত ৰাজ্যত 1 লাখ নিবনুৱা যুৱক যুৱতীক নিযুক্তি প্ৰদানৰ কাম সম্পূৰ্ণ কৰিব ৰাজ্য চৰকাৰে। ইতিমধ্যে 38,983 গৰাকী যুৱক যুৱতীক ইতিমধ্যে নিযুক্তি প্ৰদান কৰা হৈছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে এবছৰৰ ভিতৰত 5,000 কোটি টকা ব্যয়সাপেক্ষে 2 লাখ যুৱক যুৱতীক আত্মসংস্থাপনৰ বাট মুকলাই দিব ৰাজ্য চৰকাৰে। 10 অক্টোবৰৰ পৰা অৰুণোদয় আঁচনিৰ জৰিয়তে পূৰ্বৰ 1,000 টকাৰ পৰিৱৰ্তে 1,250 টকাকৈ লাভ কৰিব হিতাধিকাৰীয়ে। তদুপৰি প্ৰত্যেকটো বিধানসভা সমষ্টিত 7,000 পৰিয়ালক নতুনকৈ অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হ'ব। অহা 6 মাহৰ ভিতৰত ৰাজ্যত পুনৰ 50 লাখ পৰিয়ালক প্ৰদান কৰা হ'ব ৰেচন কাৰ্ড। অহা বছৰৰ 1 জানুৱাৰীৰ পৰা ৰাজ্যৰ ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে প্ৰত্যেক বছৰে 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্যসেৱা আঁচনি লাভ কৰিব। আনহাতে লখিমপুৰ মাজুলীক সংযোগ কৰি ব্ৰহ্মপুত্ৰৰ ওপৰত 2খন দলং নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ। অহা এবছৰৰ ভিতৰত আৰম্ভ হ'ব নাৰেঙ্গী কৰোৱা দলঙৰ কাম। আনহাতে গুৱাহাটীৰ শৰাইঘাট দলঙৰ সমীপত 1,000 কোটি টকা ব্যয়েৰে বগীবিলৰ দৰে আন এখন দুখলপীয়া দলং নিৰ্মাণ কৰা হ'ব। জামুগুৰিৰ পৰা কলিয়াবৰলৈ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি সুৰংগ পথ নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ। সেইদৰে কাজিৰঙাৰ ওপৰত 32 কিলোমিটাৰ দৈৰ্ঘ্যৰ এলিভেটেড ৰোড কৰিডৰ নিৰ্মাণ কৰাৰ লক্ষ্য লৈছে চৰকাৰে। পলাহবাৰী শুৱালকুছি আৰু গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ দলঙৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে শেষ কৰা হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তদুপৰি অসমৰ প্ৰত্যেকখন উচ্চ মাধ্যমিক বিদ্যালয়ক আদৰ্শ বিদ্যালয় হিচাপে গঢ়ি তোলাৰ লক্ষ্যৰে 3 কোটি টকাৰ অনুদান আগবঢ়োৱা হ'ব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে বসুন্ধৰা 2ৰ জৰিয়তে চৰকাৰী মাটিত বাস কৰি অহা খিলঞ্জীয়া পৰিয়ালক চৰকাৰে বিনা পইচাত মেধি পট্টা প্ৰদান কৰিব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, কংগ্ৰেছে উত্তৰ পূৰ্বাঞ্চলক বছৰ বছৰ ধৰি আন্দোলনৰ ভূমি কৰি ৰাখিছিল আৰু বিজেপিয়ে শান্তি স্থাপন কৰিছে। অসমত উপস্থিত হৈ এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই শনিবাৰে অসমৰ গুৱাহাটীত দলটোৰ নতুন ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰে। এই উপলক্ষে গৃহমন্ত্ৰী অমিত শ্বাহে কয় যে মই বিদ্যাৰ্থী পৰিষদৰ কাৰ্যসূচীৰ বাবে ইয়ালৈ আহিছিলোঁ আৰু তাৰপিছত আমাক হিতেশ্বৰ শইকীয়া অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে আঘাত কৰিছিল। সেই সময়ত এইটো কল্পনা কৰা হোৱা নাছিল যে বিজেপিয়ে ইয়াত দুবাৰ জিকিব আৰু ইয়াত চৰকাৰ গঠন কৰিব। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কয় যে অসমৰ ভূমি কংগ্ৰেছে বহু বছৰ ধৰি সন্ত্ৰাসবাদ বিভাজন আন্দোলন আৰু ধৰ্মঘটৰ দেশ হিচাপে ৰাখিছিল। কোনো উন্নয়ন নাছিল, শিক্ষা নাছিল, শান্তি নাছিল। আজি মই ক'বলৈ পাই আনন্দিত যে 2014 চনৰ পৰা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল উন্নয়নৰ পথত আগবাঢ়ি আহিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কয় যে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন আৰু উত্তৰ পূৰ্বাঞ্চলত বিজেপিৰ উন্নয়ন সমান্তৰালভাৱে চলি আছে। আমি অসমত শান্তি স্থাপন কৰিছোঁ। বিজেপিৰ কাৰ্যালয়টো শ্ৰমিকসকলৰ বাবে মন্দিৰৰ দৰে।
এই মন্তব্য করে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। কংগ্রেস কোনো চিন্তাশীল দল নহয়, আমার দল হয়েছে এক চিন্তাশীল দল, যি আজির সর্ববৃহৎ রাজনৈতিক দল। আমি আমার দলক শক্তিশালী করব লাগিব। আজি 70,000 লোকে আমার আদর্শত যোগদান করেছে। রাহুল গান্ধীয়ে কংগ্রেস শাসনলৈ অহার সময়ত উত্তর পূবৰপৰা আপসপা আঁতৰোৱাৰ এজেন্ডা প্রদান করেছিল 2019 চনত। ই তুষ্টিকরণের বাবে আছিল। যেতিয়া মোক এইটো সোধা হয়েছিল, মই কৈছিলোঁ যে আমি প্রথমে উত্তর পূবত শান্তি আনিম আৰু তাৰ পিছত আপসপা আঁতৰ করিম। আমি নির্বাচনত জয়ী হয়েছিল। এই মন্তব্য করে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। বন্ধুসকল, তারপর 4 নম্বর খবরটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ। মহিলা এছিয়া কাপ ক্ৰিকেটত 59 ৰানৰ ব্যৱধানত ভাৰতৰ হাতত পৰাস্ত হ'ল বাংলাদেশৰ মহিলা ক্ৰিকেট দল। মহিলা এছিয়া কাপ ক্ৰিকেটত পাকিস্তানৰ হাতত পৰাস্ত হোৱাৰ পাছত শনিবাৰে বাংলাদেশৰ বিৰুদ্ধে জয়লাভ কৰে ভাৰতীয় মহিলা ক্ৰিকেট দলে। বাংলাদেশক 59 ৰানত পৰাস্ত কৰে ভাৰতীয় মহিলা ক্ৰিকেট দলে। উল্লেখযোগ্য যে ভাৰতীয় মহিলা ক্ৰিকেট দলটোৱে 5টা উইকেটৰ বিনিময়ত 159 ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ইফালে 160 ৰানৰ লক্ষ্য আগত ৰাখি বাংলাদেশৰ মহিলা ক্ৰিকেট দলে গ্ৰাউণ্ডত নামে, কিন্তু মাত্ৰ 7টা উইকেটৰ বিনিময়ত 100 ৰানহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় বাংলাদেশৰ মহিলা ক্ৰিকেট দলটোৱে। পৰৱৰ্তী খবৰ। আজি জিলিকি থকা বিজেপিৰ কাৰ্যালয়টো এদিন বিবাহ ভৱন হ'ব। অটল বিহাৰী বাজপেয়ী ভৱন উদ্বোধনক লৈ বিধায়ক অখিল গগৈৰ সংবাদ মিল। ৰাজ্যিক বিজেপিৰ নতুন কাৰ্যালয় মুকলি অনুষ্ঠানৰ সময়তে নিজৰাবাৰীস্থিত বাসগৃহত ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ সংবাদ মিল। সংবাদমেলত অখিল গগৈয়ে উল্লেখ কৰে যে কৰোণাৰ পিছত মানুহ চলিব নোৱাৰা হৈছে। তেনেস্থলত বিজেপিয়ে প্ৰায় 35 কোটি টকীয়া কাৰ্যালয় মুকলি কৰিছে। অখিল গগৈয়ে কয় যে বিজেপিয়ে এই পৰ্যন্ত 4টা কাৰ্যালয় উদ্বোধন কৰিছে। 2 এপ্ৰিল 2022ত VIP ৰোডত RSSৰ এটা প্ৰদৰ্শনালয়, 29 আগষ্ট 2022ত উজান বজাৰত বিজেপিৰ উত্তৰ পূবৰ কাৰ্যালয়, 4 জুলাই 2019ত 6 মাইলত একল ভৱন আৰু 8 অক্টোবৰত বশিষ্ঠ ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰিছে বিজেপিয়ে। লগতে 40খন বলেৰো আৰু 8খন স্কৰ্পিঅ' বাহন বিতৰণ কৰিছে বিজেপিয়ে। কেনেকৈ ক'ৰ পৰা আহিছে এই নিৰ্মাণৰ টকা? কেনেকৈ এটা শাসক দলে 7 বছৰ শাসন কৰিয়েই এটাৰ পিছত আন এটা কাৰ্যালয় বনাইছে? এই প্ৰশ্ন অখিল গগৈৰ। অসমত 31.6% পৰিয়ালৰ পকীঘৰ থকা বুলি প্ৰকাশ কৰি অখিল গগৈয়ে কয় যে 31.6% পৰিয়ালৰ পকীঘৰ, বাকী সকলো কেঁচা ঘৰ। যিখন ৰাজ্যত মানুহৰ থাকিবলৈ ভাল এটা ঘৰ নাই, তাত বিজেপিয়ে অট্টালিকা বনাই গৈছে। উদ্বোধনী অনুষ্ঠানলৈ অহা বিজেপিৰ বহু কাৰ্যকৰ্তাৰে ঘৰ চাগে কেঁচা। বশিষ্ঠৰ যিখিনি ঠাইত বিজেপিৰ 5 তাৰকা কাৰ্যালয় নিৰ্মাণ কৰিছে, সেই মাটিখিনি জলসম্পদ বিভাগৰ। নদী গৱেষণাৰে কেন্দ্ৰৰ কাৰণে সংৰক্ষিত আছিল মাটিখিনি। গৃহমন্ত্ৰীয়ে যিটো সময়ত বানমুক্ত অসমৰ বৈঠক কৰিছে, সেই সময়ত জলসম্পদ বিভাগৰ মাটি গাৰ জোৰেৰে কাঢ়ি চৰকাৰৰ সহযোগত দলীয় কাৰ্যালয় নিৰ্মাণ কৰিছে। বিধায়ক অখিল গগৈয়ে পুনৰ কয় যে ভাৰতবৰ্ষৰ আটাইতকৈ বেপাৰী দলটোৱে 5 তাৰকাযুক্ত কাৰ্যালয় নিৰ্মাণ কৰিছে। 3,243 জন লোকে 2020 বৰ্ষত আৰু 2021 চনত 3,302 জন লোকে আত্মহত্যা কৰিছে। আজিৰ তাৰিখত 250 টকীয়া বৃদ্ধ পেঞ্চন, 300 টকীয়া বিধৱা পেঞ্চনক লৈ হাহাকাৰ কৰিছে অসমৰ দৰিদ্ৰ লোকে। সেই সময়ত এবছৰৰ ভিতৰত 4টা 5 তাৰকা কাৰ্যালয় নিৰ্মাণ কৰিছে বিজেপিয়ে। এয়া পৃথিৱীৰ ভিতৰতেই ৰাজনৈতিক আদৰ্শৰ অধঃপতন। মাজুলীৰ শিশুশিল্পী তেজস্বিতা বৰুৱাৰ মৃত্যুৰ প্ৰসংগ উত্থাপন কৰি অখিল গগৈয়ে কয় যে অসমত এখন ভাল হাস্পাতাল নাই, কিন্তু 1 কোটি টকাৰ কাৰ্যালয় আছে। তেজস্বিতা বৰুৱা বা মাজুলীবাসীৰ বাবে অক্সিজেন নাই, কিন্তু কেৱল কাৰ্যালয়টো নিৰ্মাণৰ বাবে 35 কোটি টকা খৰচ কৰিছে বিজেপিয়ে। তাৰপিছতো যদি এই দলৰ দুখীয়াৰ কথা চিন্তা কৰোঁ বুলি কয়, তেন্তে ইয়াতকৈ আৰু ভণ্ড দল একো নাই। বিজেপিৰ 42 লাখ কোনো কাৰ্যকৰ্তা নাই আৰু কোনো 42 লাখ কাৰ্যকৰ্তাই পইচা দিয়া নাই কাৰ্যালয় নিৰ্মাণ কৰোঁতে। অখিল গগৈয়ে এইদৰে মন্তব্য কৰে।
অখিল গগৈয়ে লগতে কয় যে যিদৰে অগপৰ কাৰ্যালয়টো বিবাহ ভৱন হ'ব বুলি মুখ্যমন্ত্ৰী এসময়ত কৈছিল ঠিক তেনেদৰে আজি জিলিকি থকা বিজেপিৰ কাৰ্যালয়টো এদিন বিবাহ ভৱন হ'ব। পৰৱৰ্তী খবৰ আগন্তক 25 অক্টোবৰত বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণ ক'ৰ পৰা কেনেকৈ চাব পাৰিব চাওঁ আহক। 25 অক্টোবৰত বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ দেশৰ ভিন্ন প্ৰান্তত দৃশ্যমান হ'ব। এই সূৰ্যগ্ৰহণ বিয়লি 4:29ৰ পৰা 5:30লৈ হ'ব। এই সূৰ্যগ্ৰহণ বাংগালুৰু, দিল্লী, চেন্নাই, মথুৰা, কলকাতা, বাৰাণসী আৰু উজ্জয়িনীত দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণ। পৰৱৰ্তী খবৰ বিজেপি আৰু 5 বছৰ শাসনভাৰ পালে বানমুক্ত হ'ব অসম। এই ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। বিজেপি আৰু 5 বছৰ শাসনভাৰ পালে বানমুক্ত হ'ব অসম। NEC-ৰ সৈতে অনুষ্ঠিত হৈছে বৈঠক। পশ্চিম অসমৰ যোগী গুফাত স্থাপন কৰা হ'ব মাল্টিমট লজিষ্টিক পাৰ্ক। গোলাঘাটত হ'ব অগৰৰ বাণিজ্যিক কেন্দ্ৰ। ছয়গাঁৱত হ'ব চাহ আৰু বাঁহৰ পাৰ্ক। গুৱাহাটীত এয়াৰ কাৰ্গো আন্তঃগাঁথনি উন্নয়নৰ কাম আৰম্ভ হ'ব। অসমৰ প্ৰতিখন জিলাতে হ'ব 1খনকৈ মেডিকেল কলেজ। অসমৰ কোনো লোক চিকিৎসাৰ বাবে বহিঃৰাজ্যলৈ যোৱাৰ প্ৰয়োজন নহ'ব। অহা 5 বছৰত 24খন মেডিকেল কলেজ স্থাপন হ'ব অসমত। পাছৰ কেইখনৰ কাম আৰম্ভ হ'ব এই 5 বছৰৰ পাছত। কাৰ্যকৰ্তা সন্মিলনত এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ।